তেজপুৰত উদ্ধাৰ হৈছে দুষ্প্ৰাপ্য সাপখটা চৰাই। অসম চৰকাৰৰ বঁটাপ্ৰাপ্ত প্ৰাক্তন অবৈতনিক বন্যপ্ৰাণী ৱাৰ্ডেন তথা সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকীৰ দ্বাৰা উদ্ধাৰ হৈছে বিলুপ্ত প্ৰায় এই সাপখটা চৰাইটো। তেজপুৰৰ চাংমাৰীস্থিত অসম গ্ৰামীণ বিকাশ বেংকৰ প্ৰশিক্ষণ কেন্দ্ৰত কৰ্মৰত এজন কৰ্মচাৰীয়ে প্ৰথমে এই চৰাইটো প্ৰত্যক্ষ কৰিছিল। এডল কাউৰীৰ মাজত যুদ্ধ লাগি থকা অৱস্থাত। অৰণ্য অঞ্চলত বাস কৰা এটি দুষ্প্ৰাপ্য চৰাই বুলি তেতিয়াই উমান পাইছিল কৰ্মচাৰীজনে। সেয়ে বৰকটকী কৰ্মচাৰীজনে ফোন কৰি জনায় যে এটা সাপকটা খোপা ডাঙৰি অৰ্থাৎ ছাৰ্ফেণ্ট ইগল আঘাতপ্ৰাপ্ত হৈ আছে বুলি। খবৰৰ ভিত্তিত সৌৰভ বৰকটকী গৈ সেই স্থানত উপস্থিত হৈ সাপকটা খোপা ডাঙৰি চৰাইটো উদ্ধাৰ কৰে। প্ৰকৃতিবিদসকলৰ পৰা জানিব পৰা মতে এই বিৰল প্ৰজাতিৰ এই চৰাইটো এবিধ পৰিভ্ৰমী চৰাই আৰু বনাঞ্চলৰ পৰা ওলাই আহিলেই এইবিধ চৰাইক কাউৰীয়ে সঘনাই আক্ৰমণ কৰে। একে পৰিস্থিতিত এইবাৰো দুটা কাউৰীৰ দ্বাৰা খুটিয়াই আক্ৰমণ কৰাৰ ফলত সাপকটা খোপা ডাঙৰিটো আঘাতপ্ৰাপ্ত হয়। যিহেতু চৰাইটো আঘাতপ্ৰাপ্ত হৈ আছিল আৰু সেইবাবে চৰাইটোক চিকিৎসাৰ প্ৰয়োজন আছিল, সৌৰভ বৰকটকীৰ দ্বাৰা চৰাইটোক পশু চিকিৎসক তীৰথ সিঙৰ ওচৰলৈ চিকিৎসাৰ বাবে লৈ যোৱা হয়। 22 নৱেম্বৰত উদ্ধাৰ হোৱা চৰাইটো ডক্টৰ সিঙৰ তত্ত্বাৱধানত দুদিন ধৰি চিকিৎসা কৰোৱা হয়। দুদিনৰ পিছত সুস্থ হোৱাত 23 নৱেম্বৰত চৰাইটোক মুক্ত আকাশৰ তলত উৰুৱাই দিয়া হয়। কেনেকৈ পৰিলে দেখিছিলে আপুনি? দেখিছিলে মানে আমাৰ এওঁ দেখিছিলে, মানে আমি এইফালে বহি বিচাৰিছোঁ, এইফালৰ পৰা চাই তিনিটামান কাউৰীয়ে মানে একদম খেদা মাৰি আহিছে। খেদা মাৰি আহি আমাৰ ৱালখনত, এই ৱালখন মানে দৰ্জাখনত আহি পেলাই খুন্দা মাৰি পেলাই পৰি গ'ল পৰি গৈছে আৰু তিনিটামান কাউৰীয়ে মানে ধৰিব গৈছে, এটেক কৰিছে, এটেক কৰিছিলে। আৰু তেতিয়া আমি মানে তাত মানে কাউৰীকেইটা খেলিবলৈ যাওঁতে তেতিয়া আমি পাইছোঁ প্ৰথমতে লক্ষী ফেঁচা বুলি, মানে ফেঁচা বুলি ভাবিছোঁ, ইমান ডাঙৰ ফেঁচাত পৰিছে আৰু মানে জীৱ এটা পৰিছে, কাৰণে ভাবিছোঁ কাক মাতিম। এতিয়া প্ৰথমতে থকম কথাই গৈছিলোঁ, এতিয়া কাক মাতিম, কেনেকৈ প্ৰথম কেনেকৈ ধৰিম, সিমানে টেনশ্যন লৈছে। এতিয়া মই আপোনাৰ পৰা ফোন নম্বৰটো বিচাৰি আপোনাক কণ্টেক্ট কৰি, এইটো নাম ছাৰ্পেণ্ট ঈগল, ছাৰ্পেণ্ট ঈগল, এইটো খুব কম পোৱা যায় আৰু এইটো যে আজি বহুত দিনৰ পিছত পাইছোঁ। এনেই আমি ঈগলবিলাক পাই থাকোঁ, জেনেৰেল যিবিলাক হৈ থাকে, কিন্তু এইটো খুব কম পোৱা যায়। ইয়াক আমি এতিয়া ট্ৰিটমেণ্ট ধৰিম, মই ডক্টৰৰ কথা পাতিছোঁ, ডক্টৰৰ কথা পাতি ট্ৰিটমেণ্ট হ'ব, ট্ৰিটমেণ্ট হোৱাৰ পিছত সম্পূৰ্ণ তাক সুস্থ অৱস্থাত ঘূৰাই দিম। চানমাৰীত আজি দুটা কাউৰীৰ লগত কাজিয়া লাগি পেলাই চৰাইটো পৰি গৈছিলে, এইটো ছাৰ্পেণ্ট ঈগল হয়। লগে লগে আমি তাক উদ্ধাৰ কৰিলোঁ, উদ্ধাৰ কৰি আনি পেলাই আমাৰ ডক্টৰ সিঙে অলপ চিকিৎসা দিলে, চিকিৎসা দিছে, দেখিছোঁ সুস্থই আছে, ইয়াক ৰাখি থ'ব নোৱাৰি, সেইকাৰণে তাক আমি মুকলি জেগাত মুক্তভাৱে উৰাই দিলোঁ। মই চালোঁ সৰ্বগতিকে অনুপমৰে ছাৰ্পেণ্ট ঈগলটো ঠিকেই আছে, অলপ চাব এডাল্ট হয়, অলপ ইঞ্জুৰি হৈছে, ইঞ্জুৰি মানে তেনেকৈ অলপ ষ্ট্ৰাক হৈছে দুটা কাজিয়াৰ মাজে। মই অলপ চালোঁ, তেওঁলোকক অলপ ইঞ্জেকশ্যন দিয়া হ'ল, অলপ ডিহাইড্ৰেশ্যন কৰা হ'ল, অলপ বৰ্তমান উৰুৱাই দিলোঁ, যথেষ্ট ঠিক আছে মই ভাবোঁ ছাৰ্পেণ্ট ঈগল। তেজপুৰৰ পৰা কৃষ্ণা কলিতা বৰকটকীৰ ৰিপৰ্ট, এনিটাইম 24।